ঢেকীয়াজুলিৰ শ্বহীদ ময়দানত আজিৰে পৰা বড়ো সাহিত্য সভাৰ তেসত্তৰ সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱসৰ লগতে ঢেকীয়াজুলী প্ৰাইমেৰী বড়ো সাহিত্য সভাৰ সোণালী জয়ন্তী বৰ্ষ কাৰ্যসূচীৰ শুভাৰম্ভি কৰা হয় উক্ত শুভাৰম্ভণি কাৰ্যসূচীত পতাকা উত্তোলন কৰে ঢেকীয়াজুলী আঞ্চলিক বড়ো সাহিত্য সভাৰ সভাপতি ৰাজু বড়োৱে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান মুকলি কৰে ত্ৰিভুবন বিজয় ৰাভাই আৰু লগতে আজিৰ প্ৰতিনিধি সভাকক্ষ উদ্বোধন কৰে বিশিষ্ট সমাজকৰ্মী ৰিজাল চন্দ্ৰ দৈমাৰীয়ে বড়ো সাহিত্য সভাৰ তেসত্তৰ সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱসৰ লগতে ঢেকিয়াজুলি বড়ো প্ৰাথমিক সাহিত্য সভাৰ সোণালী জয়ন্তী বৰ্ষৰ শুভাৰম্ভণি কাৰ্যসূচীত অজস্ৰ বড়ো সম্প্ৰদায়ৰ লোক উপস্থিত থাকে আমাৰ আজি বড়ো সাহিত্য সভা প্ৰতিষ্ঠা দিৱস তো এই দিনতেই ঊনৈছশ বাৱন্ন চনত আমাৰ বড়ো সাহিত্য সভা প্ৰতিষ্ঠা হৈছিলে সেইটো আহি আহি আজি তেসত্তৰ বছৰ ভৰি দিলে সেই সেইটোৰ কাৰণে আজি এইটো আমাৰ প্ৰথম দিন ষোল্ল নৱেম্বৰ আমি সকলোৱে পাতোঁ ষোল্ল নৱেম্বৰ দিনতে আমাৰ এইটো প্ৰতিষ্ঠা হৈছিলে গতিকে ষোল্ল নৱেম্বৰ দিনটো আমি সদায় পাতোঁ গতিকে আমিও ঢেঁকীয়াজুলী প্ৰাথমিক বড়ো সাহিত্য সভা হিচাপে আমি প্ৰত্যেক অসম ভাৰতবৰ্ষৰ য'তেই বড়ো সাহিত্য সভা আছে ত'তেই আজি এই দিনটো উদযাপন কৰে তো আজি আমাৰ প্ৰথম দিনটোত প্ৰথমতে আমাৰ পতাকা উত্তোলন কৰা হ'ল ৰাজুৰাম বড়ো তেখেতে আমাৰ মানে সভাপতি হেৰিৰ প্ৰাথমিক বড়ো সাহিত্য সভাৰ তাৰপিছত ছেকেণ্ডতে আমাৰ এইটো আমি উদ্বোধন কৰিলোঁ এইটো স্মাৰক সৌধ আমাৰ বড়ো খাদ্যসভাৰ য'তেই বড়ো খাদ্যসভা হয় আমি তাতেই এইটো আমি হেৰি নিৰ্মাণ কৰোঁ সেইমতে আমি নিৰ্মাণ কৰিলোঁ আজি এইটো আমি মুকলি কৰিলোঁ তাৰে পিছতে আমাৰ খাদ্যৰ যিটো হেৰি গৃহ সেইটো আমি মুকলি কৰিলোঁ আৰু থা এই থাণ্ডৈমেল বুলি কওঁ আমি এইটো প্ৰতিনিধি সভাৰ গৃহ সেইটো মুকলি কৰিলোঁ আমাৰ ইয়াত আৰু গেট মুকলি কৰিলোঁ তাৰপিছত আমাৰ ছেকেণ্ড আমাৰ এই তাতে ভেনু আছে হেৰি শ্বহীদ মৈদান শ্বহীদ মৈদানত আমাৰ তিনিটা মুকলি কৰিবলগীয়া আছে সেইটো দুটা গেট আৰু এটা আমাৰ এই ষ্টেজটো পেণ্ডেলটো আজি এইটো কাৰ্যসূচী কৰাৰ পিছত আমাৰ পিছতে হ'ব কি মানে কিতাপ মুকলি এইটো গ্ৰন্থমুকলি গ্ৰন্থমুকলিত আমি দীঘিয়াজুলি বুলি এটা বিচম্বী তাৰমানে স্মাৰক গ্ৰন্থ আমি এটা অঁ এইটো হেৰি কৰিছোঁ এই আমি উলিয়াম এইটো প্ৰকাশ কৰিম সেইটো আজি আমি মুকলি কৰিম তাৰপিছতে ল'ৰা ছোৱালী সৰু সৰু ল'ৰা ছোৱালী বা যিয়ে হওক মানে খেলা এই হেৰি খাদ্য সংস্কৃতি আৰু এইটো সেইবিলাকৰ আমাৰ এইটো কম্পিটিশ্যন হ'ব সেই কম্পিটিশ্যন হোৱাৰ পিছত আমাৰ গধূলি প্ৰগ্ৰাম এটা আছে সন্ধিয়াৰ প্ৰগ্ৰাম আছে সেইটো কৰাৰ পিছত আজি সামৰণি পৰিব ঢেকীয়া জুলিৰ পৰা প্ৰশান্ত বৈষ্ণৱ ৰিপৰ্ট অসম আদিত্য এন কে এছ হাইলৈ নৰ্থ ইষ্টৰ প্ৰথম জি ডি এছ আই টু পইণ্ট জিৰ' ফিচাৰ্ছ ডিলাৰ হৈছে এন কে এছ হোণ্ডাই অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হোণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এন কে এছ হোণ্ডাই ডিলাৰত অ'পেন চেলছ কনচালটেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত ছেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেঞ্চিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পোস্ট লিফট লিফ্ট ফুল্লি ট্রেনমেন লগতে নাইট্রোজেন গ্যাস ফিলিং ফেসিলিটি ফুল্লি অটোমেটিক কার ওয়াশর ফেসিলিটিও আছে এন কে এস হুন্ডাই ডিলারে সকলৰ সুবিধার্থে মোবাইল সার্ভিস ভেনৰো ব্যবস্থা ৰাখিছে যত হাইড্রলিক লিফট ওয়াশিং ফেসিলিটি হুইল বেলে্সিং টায়াৰ প্রেসার চেক করার বহুখিনি সুবিধাই উপলব্ধ আছে এন কে এস হুন্ডাইলে আৰু আর সুবিধাসমূহ গ্রহণ কৰক